রাজ্যের শিক্ষামন্ত্রী ডাক্তার রনুজ পেগুর চেম্বারের নিশ্চয়া শিক্ষামন্ত্রী ডাক্তার রনুজ পেগুর হাতত পরীক্ষার মূল্যায়নের ফর্মুলার প্রতিবেদন দাখিল করেছে এইদরে কমিটি। কমিটির এই প্রতিবেদনের ভিত্তিতে এইবার দশম আর দ্বাদশ শ্রেণীর পরীক্ষার মূল্যায়ন করা হবে। দশম আর দ্বাদশ শ্রেণীর পরীক্ষার মূল্যায়নের ফর্মুলা এটা শিক্ষামন্ত্রীর লগত। দুইখন কমিটিয়ে প্রতিবেদন দাখিল করেছে শিক্ষামন্ত্রী ডাক্তার রনুজ পেগুর। শনিবারে এই প্রতিবেদন মুখ্যমন্ত্রীক দাখিল করব শিক্ষামন্ত্রী। মুখ্যমন্ত্রীয়ে ঘোষণা করব মূল্যায়নের ফর্মুলা। তো কমিটিখন আজি দ্বিতীয় কমিটিখন হায়ার সেকেন্ডারি কমিটিখনে আজি প্রতিবেদন দাখিল করলে আজি আমি মুখ্যমন্ত্রীর ওসর দুইখন প্রতিবেদন দাখিল করব। আর কেতিয়া লকে রাজহুয়া করা হবে দুইখন? কিছু অহকালি হয় সেইটোতো আমিও আমাৰ হেৰিত কৈছোঁ, আমাৰ সিদ্ধান্তত আমি আগতে কৈছোঁ যে আমি 30 জুলাইৰ ভিতৰত 31 জুলাইৰ ভিতৰত ফলাফল ঘোষণা কৰিম। আচলতে এই দুই কমিটিয়ে দশম আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ মূল্যায়নৰ বাবে কি ফৰ্মুলা জাৰি কৰিলে সেই বিষয়ে এতিয়াও স্পষ্টভাৱে কোৱা নাই। মাত্ৰ এটাই কথা কোৱা হৈছে, CBSE তথা অন্যান্য ৰাজ্যসমূহৰ ফৰ্মুলা তেওঁলোকে গ্ৰহণ কৰিছে। দেখা গৈছিল CBSE দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ ক্ষেত্ৰত একাদশ শ্ৰেণীৰ পৰীক্ষাৰ বহি গুৰুত্ব সহকাৰে লোৱা হৈছিল। বিভিন্ন বিদ্যালয়ত অনুষ্ঠিত পৰীক্ষাৰ নম্বৰৰ ভিত্তিত দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ ফলাফলৰ নম্বৰ দিয়া হ'ব বুলি কোৱা হৈছিল। কিন্তু অসমত কোভিড পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত একাদশ শ্ৰেণীৰ কোনো ধৰণৰ পৰীক্ষা অনুষ্ঠিত হোৱা নাছিল। পৰীক্ষা অনুষ্ঠিত হোৱা নাছিল নৱম শ্ৰেণী। সেয়েহে নৱম বা একাদশ শ্ৰেণীৰ পৰীক্ষাৰ ফলাফলৰ ভিত্তিত নম্বৰ দিয়াটো সহজসাধ্য নহ'ব। কিন্তু এইখিনি সময়তেই বিভিন্ন বিদ্যালয়ৰ কৰ্তৃপক্ষই কমিটিক জানিবলৈ দিয়া মতে একাদশ শ্ৰেণীৰ ক্ষেত্ৰত বিদ্যালয়সমূহত পৰীক্ষা অনুষ্ঠিত হৈছিল। বিভিন্ন পৰীক্ষাৰ তথ্য ইতিমধ্যে তেওঁলোকে প্ৰয়োজন সাপেক্ষে দিবলৈ সাজু আছে। এতিয়া প্ৰশ্ন হৈছে, কমিটিয়ে পৰীক্ষাৰ মূল্যায়নৰ বাবে কি ফৰ্মুলা নিৰূপণ কৰিলে? DY365ৰ 24 ঘণ্টা অনুষ্ঠানে এই বিষয়ে কিছু তথ্য সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে। দ্বাদশ শ্ৰেণীৰ ক্ষেত্ৰত কেনেধৰণৰ মূল্যায়নৰ ফৰ্মুলা হ'ব সেই বিষয়েও জানিব পৰা গৈছে। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ 3টা শ্ৰেষ্ঠ বিষয়ৰ পৰা 50ৰ পৰা 60% নম্বৰ লোৱা হ'ব। শিক্ষানুষ্ঠানত অনুষ্ঠিত একাদশ শ্ৰেণীৰ পৰীক্ষাৰ পৰা 20% নম্বৰ লোৱা হ'ব। দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ বাবদ 10% নম্বৰ লোৱা হ'ব। অৱশ্যে এটা সূত্ৰৰ মতে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ মুঠ নম্বৰৰ পৰা 60% নম্বৰ লোৱা হ'ব। মূল্যায়ন কমিটিয়ে প্ৰকৃততে কি ফৰ্মুলা দাখিল কৰিলে সেই বিষয়ে সকলোৱে এতিয়া নিৰৱতা অৱলম্বন কৰিছে। কিন্তু এই ক্ষেত্ৰত দুই ধৰণৰ কথা জড়িত আছিল। বিভিন্ন শিক্ষাবিদে দুই ধৰণৰ পৰামৰ্শ আগবঢ়াইছিল। একাংশ শিক্ষাবিদৰ মতে মেট্ৰিকত যি নম্বৰ পালে সেই নম্বৰৰ পৰা 60% নম্বৰ লৈ দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ নম্বৰ দিব লাগে। কিন্তু আন একাংশ শিক্ষাবিদে ইয়াৰ বিৰোধিতা কৰিছিল। এইসকল শিক্ষাবিদৰ মতে মেট্ৰিকৰ পৰীক্ষাৰ লগত দ্বাদশৰ পৰীক্ষাৰ মূল্যায়ন একে কৰাটো উচিত নহ'ব। উদাহৰণস্বৰূপে কোনো এজন পৰীক্ষাৰ্থী বিজ্ঞান অথবা গণিতত মেট্ৰিকত মেধাৱী নহ'ব পাৰে, ফলত এই দুটা বিষয়ৰ বাবে তেওঁ কম নম্বৰ পাব পাৰে। ইয়াৰ বিপৰীতে কলা শাখাত তেওঁ যথেষ্ট ভাল আছিল। গতিকে দ্বাদশ শ্ৰেণীৰ সেই ছাত্ৰজন বা পৰীক্ষাৰ্থীজন কলা শাখাত যদি ভৰ্তি হৈছিল তেনেহ'লে তেওঁক মেট্ৰিকৰ মূল্যৰ ওপৰত ভিত্তি কৰি নম্বৰ দিয়াটো উচিত নহ'ব। সেয়েহে মেট্ৰিক পৰীক্ষাত প্ৰতিজন পৰীক্ষাৰ্থীয়ে আটাইতকৈ বেছি নম্বৰ পোৱা 3খন বহীৰ পৰা সামগ্ৰিক নম্বৰ ল'বলৈ পৰামৰ্শ আগবঢ়োৱা হৈছিল। আশা কৰা হৈছে এই পৰামৰ্শ গ্ৰহণ কৰিছে মূল্যায়ন নিৰ্ণয় কৰিবলৈ গঠন কৰি দিয়া কমিটিয়ে। দশম শ্ৰেণীৰ ক্ষেত্ৰতো কেতবোৰ ব্যৱস্থা ইতিমধ্যে কমিটিয়ে গ্ৰহণ কৰিছে। অষ্টম শ্ৰেণীৰ পৰা বিদ্যালয়ত পৰীক্ষাৰ্থীজনৰ নম্বৰ পৰ্যবেক্ষণ কৰা হ'ব। বিদ্যালয়ত অনুষ্ঠিত দশম শ্ৰেণীৰ পৰীক্ষাৰ নম্বৰো সংযোজন ঘটোৱা হ'ব। বিদ্যালয় পৰিদৰ্শকৰ জৰিয়তে প্ৰধান শিক্ষকৰ পৰা নম্বৰ সংগ্ৰহ কৰা হ'ব। এইখিনি ক্ষেত্ৰতেই ব্যাপক খেলিমেলি হোৱাৰ আশংকা কৰা হৈছে। কিন্তু দেখা গৈছিল প্ৰায়বোৰ বিদ্যালয়তেই নৱম আৰু দশম শ্ৰেণীত কোনো ধৰণৰ পৰীক্ষা অনুষ্ঠিত হোৱা নাছিল। একেধৰণে একাদশ শ্ৰেণীৰ বিশেষ পৰীক্ষা অনুষ্ঠিত হোৱা নাছিল। কেইবাখনো শিক্ষানুষ্ঠানে একাদশ শ্ৰেণীত পৰীক্ষাৰ আয়োজন কৰিছিল যদিও কোভিডৰ বাবে যথেষ্ট সংখ্যক পৰীক্ষাৰ্থী উপস্থিত নাছিল। এনে অৱস্থাত প্ৰধান শিক্ষকৰ ইচ্ছা অনুসৰি নম্বৰ আহিব বুলি আশংকা প্ৰকাশ কৰা হৈছে। প্ৰধান শিক্ষকৰ ইচ্ছা অনুসৰি যদিহে পৰীক্ষাৰ্থীক নম্বৰ দিয়া হয় তেনেহ'লে সঠিক মূল্যায়ন নহ'ব বুলিও আশংকা প্ৰকাশ কৰা হয়। ব্যুৰো ৰিপৰ্ট, DY365।